আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো ইজাজুৰ ৰহমানে। 2025 চনৰ ভিতৰত ভাৰতক সম্পূৰ্ণৰূপে যক্ষ্মা ৰোগমুক্ত কৰি তুলিবৰ বাবে কেন্দ্ৰীয় চৰকাৰে প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণ কৰিছে। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ মনসুখ মন্দাভিয়াই টুইটাৰযোগে দিয়া এক বাৰ্তাত কয় যে ইয়াৰ বাবে সকলো লোকলৈ উন্নতমানৰ চিকিৎসা আৰু স্বাস্থ্যসেৱা উপলব্ধ কৰাৰ ওপৰত চৰকাৰে বিশেষ গুৰুত্ব আৰোপ কৰিছে। তেওঁ লগতে কয় যে দেশত এই ৰোগত আক্ৰান্ত ব্যক্তিৰ হাৰ যোৱা কিছু বছৰত বহুগুণে হ্ৰাস পাইছে। 2015 চনৰ প্ৰতি 1,00,000 লোকৰ ভিতৰত 217 জন এই ৰোগত আক্ৰান্ত হোৱাৰ বিপৰীতে 2020 চনৰ তথ্য অনুসৰি প্ৰতি 1,00,000 লোকৰ 142 গৰাকী লোকে এই ৰোগত আক্ৰান্ত হয়। এই ৰোগত মৃত্যু হোৱা লোকৰ হাৰো ক্ৰমাগতভাৱে হ্ৰাস পাইছে বুলি তেওঁ জানিবলৈ দিয়ে। আজাদী কা অমৃত মহোৎসৱৰ অংশ হিচাপে গুৱাহাটীত আজি ৰাজ্য চৰকাৰৰ উদ্যোগত এক বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হয়। গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আজি দুপৰীয়া আয়োজিত এই অনুষ্ঠানত কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে অংশগ্ৰহণ কৰে। অনুষ্ঠানত ৰাজ্যপাল অধ্যাপক জগদীশ মুখী আৰু মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাও উপস্থিত থাকে। 1971 চনৰ ভাৰত পাকিস্তান যুদ্ধত দেশৰ হকে প্ৰাণ আহুতি দিয়া বীৰ যোদ্ধাসকলৰ প্ৰতি এই অনুষ্ঠানত শ্ৰদ্ধাঞ্জলি তৰ্পণ কৰা হয়। এই উপলক্ষে নতুন দিল্লীৰ পৰা দিয়া এক বাৰ্তাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে 1971 চনৰ যুদ্ধত অতুলনীয় সেৱা আৰু অদমনীয় সাহসেৰে দেশৰ সেনাবাহিনীৰ লোকসকলে বিজয়ৰ গৌৰৱ কঢ়িয়াই আনিছিল। অসম চৰকাৰে আজিৰ এই অনুষ্ঠানৰ জৰিয়তে 105 গৰাকী বীৰ যোদ্ধাক সম্বৰ্ধনা জনায়। ইয়াৰ ভিতৰত এই যুদ্ধত প্ৰাণ আহুতি দিয়া অসমৰ 9 গৰাকী সৈনিকো আছে। কেন্দ্ৰীয় উত্তৰ পূব উন্নয়ন মন্ত্ৰী জি কিষাণ ৰেড্ডীয়ে কৈছে যে দেশৰ উত্তৰ পূৰ্বাঞ্চলত ব্যৱসায়ৰ অনুকূল পৰিৱেশ গঢ়ি তোলাৰ হকে কেন্দ্ৰীয় চৰকাৰে কৌশলগত ভূমিকা পালন কৰি আহিছে। আমেৰিকান চেম্বাৰ্ছ অব কমাৰ্চৰ 30 সংখ্যক বাৰ্ষিক সাধাৰণ বৈঠকত ভাৰ্চুৱেল ব্যৱস্থাৰে অংশগ্ৰহণ কৰি মন্ত্ৰীগৰাকীয়ে এইদৰে কয়। শ্ৰীৰেড্ডীয়ে উত্তৰ পূৰ্বাঞ্চলত ব্যৱসায় তথা বিনিয়োগৰ বাবে আগবাঢ়ি আহিবলৈ ব্যৱসায়ীসকলক আমন্ত্ৰণ জনোৱাৰ লগতে কেন্দ্ৰ তথা ৰাজ্য চৰকাৰসমূহৰ তৰফৰ পৰা তেওঁলোকক সম্পূৰ্ণ সমৰ্থন আগবঢ়োৱাৰ আশ্বাস দিয়ে। অহা 28 এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ডিব্ৰুগড় ভ্ৰমণৰ বাবে জিলা প্ৰশাসনে পূৰ্ণোদ্যমে প্ৰস্তুতি চলাই আছে। জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৱে আজি সাংবাদিকৰ আগত এই কথা প্ৰকাশ কৰি কয় যে ডিব্ৰুগড় নগৰৰ সমীপৰ খনিকৰ আৰু ইলৈধাৰীত 2খন হেলিপেড নিৰ্মাণৰ ব্যৱস্থা কৰা হৈছে। ইয়াৰ উপৰিও নগৰখনৰ বিভিন্ন বাট পথ মেৰামতিৰ ব্যৱস্থা কৰা হৈছে। উল্লেখযোগ্য যে তেওঁৰ এই ভ্ৰমণকালত শ্ৰীমোদীয়ে অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ পৰা ৰাজ্যখনৰ বিভিন্ন ঠাইত নিৰ্মিত 7খন কৰ্কট ৰোগৰ চিকিৎসালয় মুকলি কৰিব। দেশৰ ৰাজধানী নতুন দিল্লীত কোভিড-19 ৰোগে শেহতীয়াকৈ পুনৰ বহু লোকক আক্ৰান্ত কৰাৰ পৰিপ্ৰেক্ষিতত দিল্লী চৰকাৰে বিদ্যালয়সমূহত এই ৰোগৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে এক নতুন SOP প্ৰকাশ কৰিছে। এই SOPত শিক্ষক, ছাত্ৰ ছাত্ৰী, বিদ্যালয় কৰ্তৃপক্ষ আদি সকলোৰে বাবে কেতবোৰ বিশেষ নিৰ্দেশনাও জাৰি কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ দিনৰ 11 বজাত আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ জনগণৰ আগত নিজৰ মনৰ ভাৱ ব্যক্ত কৰিব। এয়া হ'ব মন কী বাত অনুষ্ঠানৰ 88 সংখ্যক খণ্ড। আকাশবাণী আৰু দূৰদৰ্শনৰ আটাইবোৰ নেটৱৰ্কৰ লগতে আকাশবাণীৰ ৱেবছাইট www.newsonair.com আৰু নিউজ অন এ আই আৰ মোবাইল এপত এই অনুষ্ঠান শুনিবলৈ পোৱা যাব। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়, তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয় আৰু DD নিউজৰ ইউটিউব চেনেলতো এই অনুষ্ঠান উপলব্ধ হ'ব। এই অনুষ্ঠানৰ ঠিক পিছতে আকাশবাণীয়ে অনুষ্ঠানটিৰ আঞ্চলিক ভাষালৈ কৰা ৰূপান্তৰ সম্প্ৰচাৰ কৰিব। নিশা 8 বজাত এই ৰূপান্তৰ পুনৰ সম্প্ৰচাৰ কৰা হ'ব। মণিপুৰৰ থৌবাল জিলাৰ খেবাচিঙত থকা খংজম যুদ্ধ স্মাৰকত আজি খংজম দিৱস পালন কৰা হয়। 1891 চনত ইংৰাজ আৰু মণিপুৰীসকলৰ মাজত হোৱা যুদ্ধৰ সময়ত নিজৰ ৰাজ্যৰ সুৰক্ষাৰ বাবে ইংৰাজৰ বিৰুদ্ধে যুঁজ দি আত্মবলিদান দিয়া মেজৰ পাওনা ব্ৰজভাষীকে ধৰি বহুতো বীৰ শ্বহীদৰ স্মৃতিত প্ৰতি বছৰৰ দৰে আজিও এই দিৱস উদযাপন কৰা হয়। অনুষ্ঠানত অংশগ্ৰহণ কৰি ৰাজ্যপাল লা গণেশন আৰু মুখ্যমন্ত্ৰী এন বীৰেন সিঙে যুদ্ধ স্মাৰকত শ্বহীদসকলৰ প্ৰতি পুষ্পাঞ্জলি অৰ্পণ কৰে। ধেমাজি জিলাত ব্ৰহ্মপুত্ৰ আৰু চিমেন নদীয়ে শেহতীয়াকৈ কৰা গৰাখহনীয়াৰ পৰিপ্ৰেক্ষিতত জিলাখনৰ অন্তৰ্গত 15খন গাঁৱৰ 455টা পৰিয়াল গৃহহাৰা হৈ পৰিছে। জোনাই মহকুমাৰ চেঙাজান, চেৰেংচাপৰি, গোৱালা, অপচৰা আৰু লম্বাচাপৰি গাঁওকেইখন বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে। ডিব্ৰুগড় জিলাৰ লেংৰাই গাঁও পঞ্চায়ত প্ৰেক্ষাগৃহত আজি আয়ুষ্মান ভাৰত কাৰ্যসূচীৰ অধীনত এক স্বাস্থ্যমেলাৰ আয়োজন কৰা হয়। দুলিয়াজান সমষ্টিৰ বিধায়ক তেৰছ গোৱালাই, কেন্দ্ৰীয় পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ দপ্তৰৰ মন্ত্ৰী ৰামেশ্বৰ তেলীৰ উপস্থিতিত এই স্বাস্থ্যমেলাৰ দুৱাৰ মুকলি কৰে। এই মেলাত কোভিড-19 ৰোগৰ টীকাকৰণ, আয়ুষ্মান ভাৰত হেল্থ কাৰ্ড প্ৰদান, বিভিন্ন ৰোগৰ পৰীক্ষা আৰু চিকিৎসাৰ ব্যৱস্থা কৰা হয়। সদৌ অসম ছাত্ৰ সন্থাৰ ডিব্ৰুগড় জিলা গোটৰ উদ্যোগত ডিব্ৰুগড় নগৰত অৱস্থিত চৌকিডিঙি খেলপথাৰত এক বিহু সন্মিলন আৰম্ভ হৈছে। এই সন্মিলন 3দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব বুলি উদ্যোক্তাসকলৰ তৰফৰ পৰা জানিবলৈ দিয়া হৈছে। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।